স্যার অভিযানত কি কি পালে কোন কোন লাগে এই আমাৰ কোনিয়াৰি নদীৰ পাৰত আমি এটা অভিযান চলাইছিলোঁ তাতে তিনিজন লৰক কগৈছে এখন আৰু মেজিকো আছিলে হয় তো 48টা আমি এৰি পাইছোঁ এই কাপচেৰ পটল আৰু গতিকে শেষ কৰা হৈছে মানুহজন আটক কৰা হৈছে হয় যিনি এনডিপিএছৰ আইনৰ আধাৰত বাকীখিনি কাম কৰে হ্যাঁ বলো বলো এটা ভৰাই দিছোঁ এটা প্ৰথম কাটো দিছোঁ বসন্ত বাইক আছে নেকি বাইক বাইক নাই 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 এই কোনে